Hey guys, কি খবৰ সকলোৰে আশা কৰিছো সকলোৰে ভাল মোৰটো ভালে মই দেহি কিচেন এণ্ড ব্লগৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আৰু মই আহিছো নগাঁৱলৈ নগাঁৱত ভাইটি থাকে যেহেতুকে তাৰ আজি বাৰ্থডে তাকে আহিলো আৰু আহি পাওঁতে মানে অকনমান দেৰি হ'ল সেইটো কাৰণে গোটেইবিলাক ৰেডিয়ে হৈ গ'ল এফালে ড্ৰাই ভাজি এফালে মটন কাৰী আৰু গোটেইখিনি ৰেডি হৈ গ'ল যেহেতুকে আপোনালোকক দেখাই দিছো গোটেইখিনি আৰু মই প্ৰথমবাৰ ভিডিঅ' কৰিব নোৱাৰিলো সেইটো কাৰণে মাংস আৰু মাছ গোটেইখিনি যি বনাইছে আৰু সেইখিনি আপোনালোকক দেখাই দিম বুলো আৰু এফালে মাছৰ টেঙা জোল বনাইছে একদম ধুনিয়া কালাৰ উঠি আছে দেখিছেনে একদম দেখিলে খাও লগা হৈ আছে আৰু এখিনি বনাই হৈ গ'ল যেহেতুকে এতিয়া খালি কেক কাটিব বাকি আছে মই আহোতে দেৰি হ'ল সেইটো কাৰণে কেক কটাই নাই এতিয়া কেকটো কাটি লওঁগৈ তাৰ পিছত আৰু এখিনি খোৱাবুৱা হৈ থাকিব আপোনালোকক দেখাও বলক দিয়া Happy birthday kamu lagi aku কাটিয়ে হৈ গ'ল Happy birthday to you. Hey, happy birthday namana kamu lagi আছে এক খাবলে হেগলাই নামাতিলে আৰু এয়া মা আৰু বৌ দুইজনীয়ে মানে কেৰাহী কঢ়িয়াই আছে বাহিৰলৈ যেহেতুকে মানুহ বহিব কোৱা হৈছে আৰু মাংসখিনি অকনমান গৰম কৰিব দিছো যেহেতুকে সময় হ'ল বনাই থোৱা দাদাই মানে সোনকালৰ পৰা বনাই আছে যেহেতুকে দেখিছে নহয় এটা গেছতে বনাই আছে মাছ মাংস দালি ভাত গোটেইখিনি সেইটো কাৰণে আৰু এয়া মাছৰ ধুনিয়াকৈ বাটি সজাইছে আৰু এয়া মাংস ধুনিয়াকৈ সজাব লৈছে আৰু একদম টেস্টি বনাইছিলে মানে হেতু কাৰণে একদম ক্ৰেডিট দিবলগিয়া আৰু এনেকুৱা কাৰিকৰ যদি ঘৰতে থাকে চিন্তাই নাই আৰু এয়া ধুনিয়াকৈ বাহি আছে আৰু যেহেতুকে ভাড়া ঘৰত জেগা কম হেতু কাৰণে মানুহ অলপকৈ খুৱাই দিয়া যাওক মানে মাহিও আহিছে আৰু পাপাও আহিছে যেহেতুকে বেছি দেৰিলৈ থাকিবলৈ অসুবিধা পাব ন বেলেগৰ ড্ৰাইভাৰ লৈ আহিছে হেতু কাৰণে পাপা মানে ইমান দূৰ গাড়ী চলাব টান পায় আজিকালি অসুখীয়া হৈছে ন হেতু কাৰণে আৰু গৈ থাকিব হিয়তে খাই বই আমি বাৰু লাহে লাহে যাম আৰু অকনমান সময় পিছত গলে হ'ব আমি গাড়ী লৈ আহিছো যেহেতুকে লাহে লাহে গৈ থাকিম আৰু এফালে মানুহ বহুৱা হ'লে খাবৰ কাৰণে এফালে জেঠু দেখিছেনে জেঠু মানে আজিকালি নগাঁৱতে থাকে হেতু কাৰণে জেঠুকো মাতি দিয়া হ'ল জেঠু আহিলে আৰু এয়া ওচৰৰ ল'ৰা ছোৱালী বিলাকো আহিছে এই আমাৰ জেঠু এফালে মাহী মামা সকলো বিলাকে ধুনিয়াকৈ বহি খাই আছে আমি লাহে লাহে খাই গৈ থাকিম আৰু এতিয়া 9টা বাজিলে তথাপিও মানে অকনমান পিছত খালেও হ'ব আৰু আমি খাই বৈ ললো আৰু এতিয়া প্ৰায় সময় 10:30 মই মানে ৰওঁতে ভাত খোৱা বহুত দেৰি হৈ গ'ল আৰু এয়া কি জানিছে নহয় গিফট ভাইটিৰ গিফট আৰু গিফটখিনি ধুনিয়াকৈ কি দেখাইছে চাইছো তাকে কিনো উঠিছে সেন্ট উঠিছে কাপ উঠিছে আৰু বাৰ্থডেতনো কি উঠিব এইবিলাক বস্তুই উঠে সৰু বস্তু আৰু তাকে গুটেখিনি চালো চাই কৰি আৰু গুজাবগৈ লাগে আমি আৰু তাৰে কাপ এটাও লৈ আহিলো মই সি ক'লে কোনটো লাগে লৈ যোৱা আৰু এটো প্লাষ্টিকৰ কাপ প্ৰথমতে ভাল হৈ থাকে ন প্লাষ্টিকৰ কাপবিলাক যেতিয়া মাজি দিয়া যায় তেতিয়া চিন নিচিনা হৈ যায় বেয়া লাগে আৰু এয়া আমি নগাঁও উলালো আৰু নগাঁৱৰ পৰা যাওঁগৈ সময়ো হ'ল এতিয়া 10:30 11টা বাজিলে আৰু যাওঁতেতো ভিডিঅ' কৰা নহ'লে এতিয়া আপোনালোকক নগাঁওখন অকনমান দেখাই দিছো এতিয়া যানজট নাই একেবাৰে ঠাণ্ডা এটা পৰিবেশ আৰু আমি লাহে লাহেকৈ গৈ থাকো বেছি সময় নালাগে আৰু গৈ পামগৈ 10:30 11টাত আমি পাই যাম আধা ঘণ্টা মানত পাই যাম যেহেতুকে ফ্ৰী ৰাস্তা হ'ব ন হেতু কাৰণে আৰু আজি ভিডিঅ'টো ছুটি হৈছে তথাপি আপোনালোকে যদি চাই ভাল পাইছে ভিডিঅ'টো লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো যদি নতুনকৈ চাই আছে তেতিয়াহ'লে চেনেলটো সাবস্ক্ৰাইব কৰি বেল বাটনটো প্ৰেছ কৰি দিব তেতিয়া মই নতুন ভিডিঅ' দিলে আপোনালোকে আপডেটবিলাক পাই থাকিব চাই থাকিব মোৰ ভিডিঅ'বিলাক তেতিয়াহ'লে আজিলৈ বাই বাই